नमस्कार बंधु बान्धवी सकल, आज मैं आपनलोकर लगत आलोचना करिम 16 जुलाई तारिखे कामिका अर्थात पवित्र एकादशी। गतिके ए पवित्र एकादशीर दिनटित करक एई एटा काम, मनर आशा शीघ्रे पूर्ण हब। गतिके इयार विषय सबिशेष जानिबलै हले आहक प्रथमे भिडिओटि आरम्भ करि लओ। বন্ধুসকল, অহা 16 জুলাই তারিখ বৃহস্পতিবারে কামিকা একাদশী। এই একাদশীর বিশেষ মহত্ব রয়েছে। এই একাদশীক কামিকা একাদশী ও প্রবিত্রা একাদশী নামেও জানা যায়। মান্যতার অনুসরি এই দিনটিত ভগবান বিষ্ণুর উপেন্দ্র স্বরূপটি পূজা করিলে জন্ম জন্মান্তর সকলো সমস্যায় দূর হয়ে পড়ে আর ব্যক্তির জীবনলৈ সুখ সমৃদ্ধির আগমন ঘটে। আৰু এই একাদশীৰ মহত্ব আৰু অধিক হ'ব এইবাবেই যে এই দিনটিত ভগৱান বিষ্ণুৰ অতিকৈ প্ৰিয় দিন বৃহস্পতিবাৰ পৰিছে। এই কামিকা একাদশীৰ ব্ৰত পালন কৰিলে পাপৰ পৰা মুক্তি মিলে, সকলো কষ্ট দূৰ হয়, লগতে ইচ্ছা পূৰ্ণ হয়। লগতে এই একাদশীৰ ব্ৰত পালন কৰিলে পঞ্চমী যজ্ঞৰ ফল প্ৰাপ্তি হয়। এই একাদশীৰ ব্ৰত এওঁলোকৰ বাবে অতি ফলদায়ী হয় যিসকল লোক আৰ্থিকভাৱে চিন্তিত। এই একাদশীৰ দিনটিত তীৰ্থস্থানত স্নান কৰিলে আৰু দান পুণ্য কৰিলে অধিক পুণ্য লাভ হয়। আৰু এই একাদশীৰ তিথি আৰম্ভ হ'ব 15 জুলাই ৰাতি 10:19 আৰু সমাপ্ত হ'ব 16 জুলাই তাৰিখে ৰাতি 11:47। সেয়েহে এই দিনটিত পুৱা উঠি স্নান কৰি বিধি বিধানেৰে ভগৱান বিষ্ণুৰ পূজাও ব্ৰতৰ সংকল্প গ্ৰহণ কৰা উচিত। এই দিনটিত তুলসী পাত পূজাত অৱশ্যেই ৰাখিব। পূজাত ফল ফুল, তিল, গাখীৰ আৰু পঞ্চমৃত অৰ্পণ কৰিব। যদি সম্ভৱ হয় ভগৱান বিষ্ণুৰ সহস্ৰ নাম পাঠ কৰিব। এই পূজাত হালধীয়া বস্ত্ৰ, হালধীয়া ফল ব্যৱহাৰ কৰিব। এই একাদশীত পুৱা গধূলি দুইটা সময়তে পূজা কৰিব পাৰে আৰু এই দুইটা সময়তে পৰিষ্কাৰ আৰু শুদ্ধ বস্ত্ৰ ধাৰণ কৰা উচিত। এই দিনটিত কাঁহৰ বাচনত ভোজন গ্ৰহণ কৰা উচিত নহয়। এই দিনটিত নহৰু, পিঁয়াজ আৰু মচুৰ দাইল সেৱন নকৰিব। আৰু এই একাদশীৰ দিনটিত যদি কৰা হয় এই কেইটামান কাম, তেন্তে মিলে বিশেষ ফল। এই কামিকা বা পবিত্ৰ একাদশীৰ দিনটিত হালধীয়া বস্ত্ৰ ধাৰণ কৰিব আৰু ভগৱান বিষ্ণুক হালধীয়া ফুল ফল আৰু হালধীয়া মিঠাই অৰ্পণ কৰিব আৰু কাৰ্যত সফলতা মিলাৰ বাবে আশীৰ্বাদ বিচাৰিব। এই দিনটিত তুলসী মালালৈ হালধীয়া আসনত বহি ওম নমো ভগৱতে বাসুদেৱাই নমঃ এই মন্ত্ৰটি অৱশ্যেই জপ কৰিব, মিলিব সুফল। এই কামিকা বা পবিত্ৰ একাদশীৰ দিনটিত গুৰুবাৰ পৰাৰ বাবে শুভযোগ বনিছে, কাৰণ গুৰুবাৰে সত্যনাৰায়ণৰ পূজা কৰা হয়। গতিকে এই গুৰুবাৰৰ একাদশী শুভ যুগত পুৱা খুব সোনকালেই উঠি হালধি মিলোৱা পানীৰে স্নান কৰি কলৰ বৃক্ষৰ তলত জল অৰ্পণ কৰিব। এনে কৰিলে মনৰ কামনা শীঘ্ৰেই পূৰ্ণ হয়। গতিকে বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টি ভাল লাগিলে তেন্তে তলত লাইক এটা কৰিব আৰু কমেণ্টত লিখিব ওম নমো ভগৱতে বাসুদেৱায়।